হ্যালো এভরিওয়ান, মই অরুন্ধতী, আপনার সকলকে স্বাগতম। মই মোৰ চ্যানেলটোত ফ্যাশন, লাইফস্টাইল, বিউটি এন্ড ট্রেভেলিং রিলেটেড ভিডিওসবোৰ আপনার ওচৰলৈ লৈ আহিম। আশা করো আপনাদের সকলে চাই ভাল পাই যাতে। আজি টাইটেলটোৰ মতে মই মোৰ সিল্ক বা পাটৰ মেখেলা চাদৰৰ যিখিনি কালেকশ্যনস তাৰে দুযোৰ পাটৰ মেখেলা চাদৰ আপনার ওচৰলৈ লৈ আহিছো। যিহেতু মোৰ বিয়া হোৱা অনলি 4 মান্থছ হৈছে আৰু এই মেখেলা চাদৰ কেইযোৰৰ লগত মোৰ এটা ইমোশ্যন জড়িত হৈ আছে আৰু এই মেখেলা চাদৰ কেইযোৰ মোৰ খুবেই প্ৰিয় হয়। চ' সেইকাৰণে ভাবিলোঁ, যিহেতু মোৰ এইটো ফাৰ্ষ্ট ভিডিঅ' হয়, চ' এই ফাৰ্ষ্ট ভিডিঅ'টো মই এই মেখেলা চাদৰৰ কালেকশ্যনেৰে ষ্টাৰ্ট কৰোঁ বুলি। চ' বোলক চাই লওকহি এবাৰ। এইযোৰ এযোৰ মেখেলা চাদৰ হয়, এইযোৰ চিল্কালয়ৰ পৰা লৈছিলোঁ আৰু মেখেলা চাদৰযোৰ বেবি পিংক এণ্ড অৰেঞ্জ কম্বিনেশ্যনৰ হয় আৰু গোটেই গাটোতে চিলভাৰ গুণাৰ ৱৰ্ক কৰা আছে। চিলভাৰ গুণা দিয়াৰ কাৰণে কাপোৰযোৰ খুবেই মৰম লাগিছে আৰু লগতে যোনটো তাৰ বৰ্ডাৰ হয় সেইটো অৰেঞ্জ কালাৰৰ হয়। এণ্ড চিলভাৰ গুণাৰ দিয়া ডিজাইনৰ ওপৰতে সৰু সৰু ফ্লৰেল ডিজাইনত ৰেড এণ্ড নেভি ব্লু কালাৰত মিলা কৰা আছে আৰু পিংক এণ্ড অৰেঞ্জ মিক্স, এইটো জুলুম বুলিও কয় বা টেচেল বুলিও কয়, তাক সেইটো লগোৱা আছে আৰু সেইকাৰণে এই মেখেলা চাদৰযোৰৰ মানে এটা ইউনিক লুক আছে। এই মেখেলা চাদৰযোৰৰ সবতকৈ বেষ্ট পাৰ্ট ইয়াৰ আঁচলখনেই হয়, ইমান ধুনীয়াকৈ ডিজাইন এণ্ড কাম কৰা আছে। চ' এইটো ডিফাৰেণ্ট হয় এণ্ড নট দ্য ৰেগুলাৰ ফ্লৰেল ডিজাইন আৰু ইয়াৰ কালাৰটো খুবেই লাইট হয় এণ্ড ক্লাছি লুক এটা দিয়ে। আৰু ব্লাউজটোতো গোটেই হাতখনতে কাম কৰা আছে। চ' এইযোৰ মেখেলা চাদৰ কিবা ফাংচনত পিন্ধিলে খুবেই ধুনীয়া লাগিব আৰু কেতিয়াবা কি হয় যে লাউড বা হেভি লুক কেৰি কৰিব আমাৰ মন নাযায় আৰু তেতিয়া মই এইযোৰ মেখেলা চাদৰ প্ৰিফাৰ কৰিম, য'ত হেভি লুক কেৰি নকৰিলেও আই লুক ষ্টিল ড্ৰেছড আপ। লগতে নিজকে চিম্পল ৰাখিবলৈ মই চিম্পল গ্ৰীণ এণ্ড গল্ডেন মণিৰ মালা এডাল পিন্ধিলোঁ আৰু লগতে জুমকাও পিন্ধিলোঁ, যিহেতু জুমকা মোৰ ফেভৰেট হয়। আৰু এনেকৈ মই গোটেই গেটআপটো কৰি এটা ক্লাছি এণ্ড ষ্টাইলিছ লুক দিব চেষ্টা কৰিলোঁ। নেক্সটযোৰ বেগুনীয়া কালাৰৰ হয় আৰু এই কালাৰটো মোৰ ফেভৰেট হয়। এইযোৰ মেখেলা চাদৰ মই আৰাধনা চিল্কৰ পৰা লৈছিলোঁ। এইযোৰ কাপোৰ দেখিবলৈ খুব গৰ্জিয়াছ এণ্ড ইফৰ্টলেছ হয়, লগতে বহুত কমফৰ্টেবলো হয়। কাপোৰযোৰত মাজে মাজে পিকক ডিজাইনৰ কাম কৰা আছে উইথ ভেৰাইটি অফ কালাৰছ লাইক পিংক, গ্ৰীণ এণ্ড অৰেঞ্জ। গল্ডেন গুণা এণ্ড চিলভাৰ গুণা দুটাই ইউজ কৰিছে আৰু পিংক, গ্ৰীণ, অৰেঞ্জ এই তিনিটা কালাৰ জুলুমত দিয়াৰ বাবে, মিক্স দিয়াৰ বাবে কাপোৰযোৰত এটা ভাইব্ৰেণ্ট লুক আহিছে আৰু আঁচলখনো ইয়াৰে খুবেই ধুনীয়া হয়। ব্লাউজত যিখিনি কাম কৰা আছে সেইটো ডিজাইন মই নিজে দিছিলোঁ আৰু ৰেডি হোৱাৰ পিছত ব্লাউজটো মই নিজে ইমপ্ৰেছ হৈ গৈছিলোঁ। এইযোৰ মেখেলা চাদৰৰ লগতো চিলভাৰ ব্লাউজ পিন্ধিলে খুবেই ভাল লাগিব। কমপ্লিট লুক এটা আনিবৰ কাৰণে মই মেখেলা চাদৰযোৰৰ লগত পেয়াৰ কৰি মই ক্ৰীম কালাৰৰ নেক পিচ পিন্ধিলোঁ উইথ ব্লু এণ্ড গল্ডেন ইয়াৰিং। কাপোৰযোৰ যিকোনো অকেজনতে পিন্ধিব পাৰি, ডিজাইনটো লাইট এণ্ড মিনিমাল, ইয়েট দ্য লুক ইজ এলিগেণ্ট। ফাইনেলি আজিৰ ভিডিঅ'টো ইয়াতেই শেষ হ'ল আৰু আপোনালোকৰ যদি অকণমানো যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰিব নাপাহৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এনেকৈ মই বহুতো ভিডিঅ'ছ আপোনালোকৰ ওচৰলৈ লৈ আহিম। টিল দেন, বাই বাই।